প্ৰথমতে আপোনালোক সকলোলৈকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ পনীৰৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ পনীৰৰ ৰেচিপিটো আপোনালোকে চাই ভাল পাব। তেতিয়াহ'লে আহকচোন পনীৰৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। পনীৰৰ ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমতে পনীৰত মই অকণমান নিমখ আৰু অকণমান কাশ্মীৰী লাল মিৰ্চ দি সানি ল'ম। এয়া মই নিমখ অকণমান দিছোঁ আৰু এয়া মই অকণমান কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এতিয়া মই পনীৰকেইডোখৰ ভালদৰে সানি ল'ম। তাৰপিছত তেলত অকণমান মই ৰঙচুৱাকৈ ভাজি ল'ম। মই কেৰাহীত ইয়াত তেল লৈ লৈছোঁ। এতিয়া পনীৰকেইডোখৰ ইয়াত মই ভাজি ল'ম। দুইটা ছাইড অকণমান ৰঙচুৱা হোৱাকৈ পনীৰকেইডোখৰ মই অকণমান ভাজি ল'ম। পনীৰখিনি হৈ গ'ল। এতিয়া মই কেৰাহীৰ পৰা নমাই লৈছোঁ। এতিয়া মই এই তেলখিনিতে অলপমান কেপচিকাম দিম। কেপচিকামখিনি মই এইদৰে টুকুৰা টুকুৰকৈ কাটি লৈছিলোঁ। এতিয়া মই এইখিনি কেপচিকাম অকণমান ভাজি লৈছোঁ প্ৰথমতে। কেপচিকামকেইডোখৰ হৈ গৈছে। এতিয়া মই তেলৰ পৰা নমাই ৰাখিছোঁ। এতিয়া মই অলপ পিঁয়াজ লৈছিলোঁ। পিঁয়াজখিনি এইদৰে মই অকণমান ডাঙৰ ডাঙৰ চাইজত কাটিছোঁ। এতিয়া পিঁয়াজখিনিও মই অকণমান তেলত ভাজি ল'ম। পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া মই জুইৰ পৰা নমাই ৰাখিছোঁ। পনীৰ বনাবৰ কাৰণে মই দুটা বিলাহী লৈছিলোঁ। বিলাহী দুটা মই এখন পিহনাৰ সহায়ত পিহি লৈছোঁ। আপোনালোকে মিক্সিত মাৰিও ল'ব পাৰে। আৰু এটা পিঁয়াজ লৈছোঁ। পিঁয়াজটো মই এখন পিহনাৰ সহায়তে পিহি লৈছোঁ। আৰু আদা টুকুৰাও এইদৰে মই পিহনাতে পিহি লৈছোঁ। এতিয়া আহকচোন ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত তেল লৈ লৈছোঁ। তেল মই ৰিফাইন তেলেই ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াত মই কেইটামান জিৰা দি দিছোঁ। এতিয়া মই আদা টুকুৰা দি দিছোঁ। জুইৰ ফ্লেমটো মই একদম কমতে ৰাখিছোঁ। আৰু এয়া মই পিঁয়াজো দি দিছোঁ। এতিয়া মই খুব ভালদৰে ভাজি আৰু এই বিলাহীখিনি মই এতিয়া দি দিছোঁ। এতিয়া মই অলপ সময় এইদৰে ভাজি ল'ম আৰু অকণমান পানীটো শুকুৱাই ল'ম। এতিয়া মই জুইৰ ফ্লেমটো অকণমান বঢ়াই দিছোঁ। এতিয়া বিলাহীৰ পানী অকণমান শুকাই গৈছে। এতিয়া ইয়াত মই মছলা দিম। মই কম পৰিমাণে অকণমান হালধি দিছোঁ ইয়াত। আৰু এয়া মই আধা চামুচৰ জোখত কাশ্মীৰী লাল মিৰ্চ দিছোঁ। আৰু এই চামুচখনে মই এচামুচ ধনিয়া পাউডাৰ দিছোঁ। আৰু অকণমান মই ইয়াত পনীৰ মছলা দি দিছোঁ। এতিয়া আটাইবোৰ মই ভালদৰে মিলাই ল'ম। আৰু এতিয়া ইয়াত মই নিমখ আৰু অকণমান চেনি দি দিম। এয়া মই আধা চামুচৰ জোখত নিমখ দিছোঁ। নিমখটো আন্দাজমতে ল'ব আপোনালোকে। আৰু অকণমান মই ইয়াত চেনি দি দিছোঁ। এতিয়া মই খুব ভালদৰে লৰাই ল'ম আৰু লৰাই থাকিম যেতিয়ালৈকে তেল বিৰিঙি নাহে। এতিয়া দেখিছেনে ইয়াত তেল বিৰিঙি আহিছে। এতিয়া ইয়াত মই 2 চামুচমান গাখীৰ দি দিম।
এনেদৰে অকণমান মই গাখীৰ দি লৰাই লৈছোঁ। বহুতে ক্ৰীম ব্যৱহাৰ কৰে, মই ক্ৰীম ব্যৱহাৰ কৰা নাই। তাৰ সলনি মই গাখীৰ 3 চামুচমান দি দিছোঁ ইয়াত। এতিয়া মই পনীৰ, কেপচিকাম আৰু পিঁয়াজ ইয়াত দি দিছোঁ। এতিয়া মই খুব ভালদৰে লৰাই ল'ম আৰু ইয়াত অকণমান পানী দিম। এয়া মই অকণমান ইয়াত পানী দি দিছোঁ। আৰু এতিয়া মই উতল আহিবৰ কাৰণে ঢাকন মাৰি ৰাখিম। জুইৰ ফ্লেমটো মই এতিয়ালৈকে কমতে ৰাখি বনাইছোঁ। এতিয়া মই অকণমান মিডিয়াম কৰি দিম। 5 মিনিট হৈ গ'ল। এতিয়া মই ঢাকনখন আঁতৰাই দিছোঁ। এতিয়া দেখিছেনে ৰেচিপিটো সম্পূৰ্ণ হৈ গৈছে। এতিয়া মই জুইৰ ফ্লেমটো অফ কৰি দিম। আশা কৰোঁ আপোনালোকে মোৰ পনীৰৰ ৰেচিপিটো চাই ভাল পালে, আৰু যদি ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।